পাঁচটা পোন্ধৰতে ঘৰ এৰিলোঁ। এয়া বাজিছে 5:27। চাওকচোন ফ্ৰেণ্ডছ, পোহৰ হোৱাই নাই, আন্ধাৰেই হৈ আছে। ছয়মাইল ব্ৰিজৰ তলত ভাবিলোঁ লাল চাহ কাপ খাই লওঁ, লগতে গুড় আৰু নাৰিকল দিয়া চাউলৰ পিঠা। বাছ সেইখিনি খায়ে আমি যাত্ৰা আৰম্ভ কৰিলোঁ মাজুলীলৈ। সেয়া দিগন্তই চাহ আনিলেই। এয়া চাওক, কুঁৱলীৰ মাজে মাজে আমি গৈ আছোঁ মাজুলীলৈ। কিন্তু আমাৰ যাত্ৰা অকণমান দীঘলীয়া হ'ব, কাৰণ আমি তেজপুৰ ঢকুৱাখানা হৈ, মানে লখিমপুৰ ঢকুৱাখানা হৈ আমি মাজুলী পামগৈ। অকণমান সময় লাগিব। আমি মাজুলী আহি পালোহি, ৰিহাৰ্চেল চিহাৰ্চেল কৰিলোঁ, ৰিহাৰ্চেলখিনি মই নেদেখুৱালোঁ। এতিয়া আমাৰ খানা খোৱাৰ পৰ্ব, কাৰণ আমি সকলোৱে জানো যে মাজুলীত আপোনালোকে নাখাওঁ বুলি ক'ব নোৱাৰে, মাজুলীত খাবই লাগিব। আৰু মানুহে অতিথিপৰায়ণ, যিটো মানে অতিথিক যি সন্মান কৰে, সেয়া মাজুলীত আমি জানো, মাজুলীৰ নাম আছে সেই ক্ষেত্ৰত। গতিকে আজি মই খুৰা খুৰীহঁতৰ ঘৰত আছোঁ আৰু এতিয়া একদম আৰম্ভ হৈ গৈছে খোৱাৰ ফেষ্টিভেল। দেখুৱাওঁ ৰ'ব আপোনালোকক। আলু পিঁয়াজ কটা হৈছে, খুৰীয়ে কাটি আছে আলু পিঁয়াজ। বাহ, এফালে চৰু ৰেডি, মাংস। আৰু আমাৰ বদমাছকেইটাই কি কৈছে চাওঁ ৰ'ব। কি কৰিছে আপুনি এতিয়া খাবলৈ ৰেডি হৈছে? খাব আৰু নহয়, মানে ভাত খাবলৈ, কাৰণ জানে যে মাজুলীটো মানুহে খোৱাই খুব ভাল পায়। ইয়াত ধুনীয়া ধুনীয়া আইটেম বনাইছে। একচুৱেলি মই কি কি বনাইছে গমেই পোৱা, আৰু আমাৰতো নাম নাজানো, গম পাই আছো। আমি তিনিদিন থাকিম, আমাৰ তিনিদিনে ডিনাৰ আৰু লাঞ্চৰ ডে আমাৰ ফিক্স। পেটটো কেনেকৈ লৈ যাম ঠিক নাই, এইফালে হৈছে এইটো মোৰ ৰুম। বৰ ধুনীয়াকে তেওঁলোকে মোক ৰুমটো সজাই দিছে। আলনা এইখনি, অকণমানি গ্লাছ এখন, মুখখন খালি এনেকে চাব লাগে। এইফালে ৰাজীৱ পলালে ৰান্ধনি, মই আজি খুৰীয়ে মোক হেল্প কৰিছে আৰু আজি মাংস মই ৰান্ধিম, গতিকে আজি ৰান্ধনি মই। আৰু কেনেকুৱা বঢ়িয়া মাংস ৰান্ধিব লাগে চাই থাকক আজি। এতিয়া নেদেখুৱা প্ৰচেছটো ৰান্ধি লওঁ আগতে। খুৰীয়ে কিমান কষ্ট কৰিছে আই, মই কি ধুনীয়া চিকেন বনাইছোঁ, তিলৰ চিকেন, তিলৰ গুণখন ধুনীয়াকৈ আহি আছে। অঁ এইটো এটা মই খুৰীহঁতক খুৱাওঁ, চাটনি এটা খুব বঢ়িয়া। আৰু এনেকৈ আপোনালোকে বইল কৰি দিব বিলাহী, বিলাহীত পিঁয়াজখিনি দি দিব আৰু এইখিনি আদা নহৰু গোটা আছে, এইখিনি গোটা অলৰেডি আছে কাৰণে মই আচলতে বইল নকৰোঁ আৰু। এনেই আচলতে বইল কৰিব লাগে গোটা নহৰু গোটা আদা, তাৰপিছত বিলাহী আৰু জলকীয়া, তাৰপিছত বইল কৰি ল'লোঁ। তাৰপিছত মই মিক্সিত, আচলতে খুন্দনাত খুন্দিলে বেছি ভাল হয়, কিন্তু খুন্দনা ইয়াত নাই কাৰণে মই মিক্সিতে মাৰি দিওঁ। মই দেখুৱাম পিছত সেইটো গছৰ ওপৰত ভূত নালাগে, পানী দিছে। আজি আমাৰ আকৌ এটা ইনভিটেশ্যন, মানে আকৌ আমাৰ আজি বেলেগ ধৰণৰ নিমন্ত্ৰণ, গতিকে মই তোমাক দেখুৱাম আজি কি কি খাইছোঁ, দেখুৱাব লাগিব নহয়। কি বনাইছে আপুনি এতিয়া? কচু, তাৰপিছত এয়া মাছ একদম লোকেল, কাৱৈ মাছ পৰা বনায়, এয়া কাৱৈ মাছ পূৰা, কাৱৈ মাছৰ পূৰা পিটিকা, তাৰপিছত এইখন হাঁহ কোমোৰা, মাহু মাছ, এইখনে খাৰলি, আজি বয়ে বনাইছে, খুব সুন্দৰকৈ বনাইছে আৰু বৰ ধুনীয়াকৈ আজি পৰিৱেশন কৰিছে। আমি আৰম্ভ কৰিছোঁ আৰু ন এতিয়া শ্ৰীকৃষ্ণকৈ ভাত খাই। এতিয়া নেক্সট হৈছে মোৰ মিতাঘৰৰ তামোল, গতিকে তামোল এখন নাখালে ইয়াত ভাত খোৱাটো প্ৰায় জানা মানে, গতিকে তামোল খাবই লাগিব আমি। সেইকাৰণে হাঁহৰ লগত হাত চাত খাই দিয়ে তামোলখন খাই লওঁ। আৰম্ভ হৈ গৈছে, কাৰণ আমাৰ 9টা নহয়, মোৰ 10টা বজাত উঠিব লাগিব, 10টা বজাত আমাৰ শ্ব' আছে, গতিকে মেকআপ আৰম্ভ কৰিছোঁ আমি। তাৰপাছত আমি শ্ব'লৈ যাম, মই বাকীখিনি দেখুৱাই থাকিম। আজি প্ৰথম দিন যিহেতু,
দেখি যিমান পাৰো অকণমান দেখাব চেষ্টা কৰিম কাৰণ শ্বুট বিজি হৈ থাকিলে আচলতে ভিডিঅ' ল'বলৈ পাহৰি যোৱা যায় তথাপিও যিমান পাৰো দেখুৱাম ওলাই লওঁ ৰেডি হৈ লওঁ মই ৰেডি মই দেৱকীৰ কাৰণে ৰেডি হৈছোঁ এতিয়া আৰু 9 বজাত থাকে মই যাম তালৈ গতিকে সকলোখিনি ধুনীয়াকৈ মোক অভিয়ে ৰেডি কৰি দিছে ৰাজীৱে সহায় কৰি দিছে অভিয়ে মেকআপ কৰিছে ধুনীয়াকৈ আৰু এয়া3 নম্বৰ দিন মাজুলীত আৰু ডিয়াৰ ফ্ৰেণ্ডছ এনেকৈ মই দুদিনীয়া ৰাস মহোৎসৱ সমাপন কৰিলোঁ এদিন যশোদা হ'লোঁ এদিন দৈৱকী নৱজ্যোতি কৃষ্টি সংঘৰ সমূহ পৰিয়ালবৰ্গক মই ধন্যবাদ জনাইছোঁ মোক দুদিন সুযোগ দিয়াৰ বাবে দৈৱকী আৰু যশোদা কৰিবলৈ এয়া 4 নম্বৰ দিনাখন আমি মাজুলী এৰিবলৈ সাজু হৈছোঁ ৰাতিপুৱা 6 মান বজাতে আমি গাড়ীত উঠি এয়া অফলা ঘাটলৈ গৈ আছোঁ ৰূপেক্স নামৰ এখন ডাঙৰ ফেৰি আছে তাতে আমি গৈ নিমাতি পাম তাৰপাছত ডাইৰেক্ট গুৱাহাটী ইছ মাজুলীখন যে এৰিবলৈ মনেই যোৱা নাই ইমান যে ধুনীয়া মাজুলীখন সৌ আগৰ গাড়ীখন দেখিছেনে সেয়া হৈছে মানুহৰ মৰম য'ত মই আছিলোঁ দিব্য আৰু খুৰীয়ে আমাক এতিয়া আগবঢ়াবলৈ গৈ আছে বৰ মৰম লগা খুৰীজনী এয়া অফলামুক ফেৰীঘাট পালোহি ৰাতিপুৱা 7 বজাৰ দৃশ্য কিমান যে মানুহ ভৰ্তি গাড়ী এতিয়া আমাৰ গাড়ীখনো গৈ ৰূপেক্স ফেৰীত উঠিবগৈ সৈখন আগত ৰূপেক্স ফেৰী ৰৈ আছে ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টো সকলোকে মই ধন্যবাদ জনাইছোঁ ইমান সুন্দৰকৈ তেওঁলোকে ফেৰী ছাৰ্ভিচসমূহ দি আছে সকলো ৰাইজকে বৰ সুন্দৰকৈ দিছে ইছ ব্ৰহ্মপুত্ৰৰ মাজে মাজে গৈ থকাৰ যে আমি যে বেলেগ এতিয়া আমি ৰূপেক্সত উঠোঁ ব'লক এয়া আমি ৰূপেক্স ফেৰী দি গৈ আছোঁ নিমাতিলৈ চাওকচোন ব্ৰহ্মপুত্ৰৰ মাজে মাজে গৈ আছোঁ কি যে ধুনীয়া সুন্দৰ পৰিৱেশ ফেৰীখনত যিমান মানুহ আছিল ইমান কম সময়ৰ ভিতৰতে এনেকুৱা লাগিছিল যেন মই সকলোকে চিনি পাওঁ সকলোৰে লগতে কথা পাতিছোঁ ফটো তুলিছোঁ সকলোৱে মোক খা খবৰ সুধিছে বৰ ভাল লাগিল খুব মৰম পালোঁ ইমানবোৰ মৰম লৈ পেলাই এতিয়া আমি উভতি যাম নিজৰ ঘৰলৈ সেইটোও ভাল লাগি আছে কাৰণ মোৰ অকণমানিটো মোৰ স্বামী সকলো ৰৈ আছে মোৰ কাৰণে ঘৰৰ পৰা ইমান দিন দূৰত আছিলোঁ এতিয়া আমি গুৱাহাটীলৈ যাম Thank you.